মইটো আপোনালোকক স্বাগতম জনাইছোঁ আৰু এয়া আমি সব ৰেডি হৈছোঁ আমি যাবলৈ ওলাইছোঁ মৃত্যুঞ্জয় মন্দিৰ আৰু আজি যাম আমাৰ অপুৰ গাড়ীত এতিয়া দেৱজিত ওলাই গৈছে আৰু মাহঁত ওলাই আছে আদি এনচি গাড়ীত বহিল গোটেই ঘৰৰ গোটেইখিনিয়ে যাবলৈ ওলাইছোঁ এইটো আমাৰ ৰাচান ৰাচানে মোৰ বেগ লৈ আছে আৰু আমি গোটেইখিনি ওলাই মেলি ৰেডি ৰাতিপুৱা একদম বিজি মই ব্লগটো ষ্টাৰ্ট কৰিব নোৱাৰিলোঁ ভাত পানী খাই মেলি এতিয়া আবেলিহে ওলাইছোঁ চাৰে তিনিটামান বাজিলে তেতিয়াহ'লে তেতিয়া আমি যাম মৃত্যুঞ্জয় মন্দিৰ আপুনি যদি প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলটো চাইছে তেতিয়াহ'লে ৰেড কালাৰ ছাবস্ক্ৰাইব বাটনটো দবাই বেল আইকনটো প্ৰেছ কৰিব মেইন মন্দিৰৰ পৰা প্ৰায় এক কিলোমিটাৰমান দূৰতে গাড়ীখন পাৰ্ক কৰিব লাগিব গাড়ী পাৰ্কিং বহুত দূৰত দিছে তাৰপিছত খোজকাঢ়ি আহি আহি এয়া প্ৰথম লাইটৰে সজোৱা গেটটো পাইছোঁহি আৰু এইফালেদি সোমাই বহুত দূৰ খোজকাঢ়ি আগুৱাই গ'লেই আমি পামগৈ মৃত্যুঞ্জয় মন্দিৰ পাৰ্কিংটো বহুত দূৰত দিলে ভালেই কৰিছে কাৰণ নহ'লে বহুত ভিৰ ভাৰ লাগিব পাৰে এইকেইদিন দিন ৰাতি যজ্ঞ হৈয়ে আছে আৰু বহুত ঠাইৰ পৰা মানুহ আহিছে সেইকাৰণে পাৰ্কিংটো দূৰত দিছে ভিৰ নহ'বৰ কাৰণে এইফালেদি আমি খোজকাঢ়ি আহি আহি এয়া পাইছোঁহি মেইন মন্দিৰ মেলাও হৈছে ইয়াত কেইবাখনো বাণিজ্য মেলা হৈ আছে সেই মেলাৰ মাজেদি আগুৱাই গৈ সেয়া দূৰত দেখা পাইছোঁ মহামৃত্যুঞ্জয় মন্দিৰৰ শিৱলিংগ ভাগ বহুত ডাঙৰ বহুত আঁতৰৰ পৰাই দেখা যায় আৰু ধুনীয়াকৈ লাইটৰে জিলিকাই তোলা হৈছে এয়া আমি ওচৰ পাইছোঁহি আহি আৰু বহুত মানুহৰ ভিৰ আজি প্ৰত্যেকদিনাই ইয়াত এনেকৈ হাজাৰ হাজাৰ লোকৰ সমাৱেশ ঘটি আছে এইকেইদিন আৰু ইয়াৰ পৰিৱেশটোৱে বেলেগ যেতিয়া সোমাই আহোঁ যজ্ঞৰ গোন্ধ আৰু বেদৰ ধ্বনি ফাঁহি আহে আৰু মনটো একদম পবিত্ৰ হৈ যায় এইফালে গেট আছে ভিতৰলৈ আগুৱাই যাব পাৰি কিন্তু মন্দিৰৰ একেবাৰে ওচৰলৈ যাবলৈ দিয়া হোৱা নাই যিহেতু ইয়াত যজ্ঞ চলি আছে সেয়া এতিয়াও পুৰোহিতে ইয়াত যজ্ঞ কৰিয়ে আছে আৰু কেইবাদিনো ধৰি যজ্ঞ চলি আছে আৰু চলিয়ে থাকিব মানে এনেকুৱা এটা পৰিৱেশ যে শিৱ বাবাক জাগ্ৰত কৰিহে এৰিব এনেকুৱা ভাৱ আহিছে মনলৈ সঁচাই ইয়াত শিৱৰ বাবা জাগৃত হৈ যাব এতিয়া আমি বেলেগ এফালেদি আৰু অকণমান ওচৰলৈ যাবলৈ চেষ্টা কৰিছোঁ চাইডেদি ঘূৰিলে অকণমান যাবৰ কাৰণে সুবিধা হয় আমি সেইফালে আগুৱাই আহিলোঁ খুব ধুনীয়া এটা পৰিৱেশ পিছলৈ
বহুত ভাল লগা হ'ব এই ঠাইবোৰ। আৰু এয়া এনেকৈ শিৱ বাবাক বনাই দিয়া হৈছে, ধুনীয়াকৈ ডম্বৰু বজাই থাকে। আমি ওচৰৰ পৰা অলপ পিছত দেখাম। আৰু এয়া এনেকৈ পানী লাইট এইবোৰ দি পেলাই ধুনীয়াকৈ সজাই দিয়া হৈছে ইয়াৰ পৰিৱেশটো। এফালৰ পৰা আৰু ধুনীয়াকৈ মন্দিৰভাগ দেখা যায়। আৰু অলপ দিন যজ্ঞ থাকিব, কোনোবা আহিবলৈ বিচাৰিলে আহিব পাৰে, এতিয়াও যদি কোনোবা অহা নাই। আৰু এইফালে ইয়াত এনেকৈ সুকীয়া সুকীয়াকৈ কেইবাভাগো যজ্ঞৰ আয়োজন কৰা হৈছে। ইয়াতে একেলগে বহুত ভাগ যজ্ঞ হৈ যায়। আৰু আমি এয়া অকণমান বাণিজ্য মেলাটো সোমালোঁ মৃত্যুঞ্জয় মন্দিৰৰ পৰা উভতি আহি পেলাই। আৰু বহুত দেৰিয়ে হৈ গ'ল, গোটেই দিনটোলৈ আহিলেও ইয়াত সময় কমিহে যাব, কাৰণ বহুত ডাঙৰ এটা এৰিয়াত হৈছে এই মেলা আৰু পূজাভাগ। আমাৰ অলপ লৰালৰিয়ে হ'ল, আৰু আহিবৰ সময়ত অকণমান বাণিজ্য মেলাত সোমাই আমি ঘৰমুৱা হ'লোঁ। এয়া আমি এতিয়া ঘৰলৈ বুলি উভতিলোঁ। আৰু ভিডিঅ'টো চাই যদি ভাল লাগিল তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু নতুনকৈ কোনোবাই যদি চাই আছে তেতিয়াহ'লে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব।